এয়া মোৰ টমেটো সসখিনি প্ৰায় হৈ গ'ল। হেল্ল' ফ্ৰেণ্ডছ, আজি মই টমেটো সস বনাম। তাৰ বাবে 1 কেজি পকা বিলাহী লৈছোঁ, অলপমান গুড় লৈছোঁ, সোৱাদ অনুসৰি নিমখ আৰু জলকীয়া গুড়ি লৈছোঁ, কেইফোটামান নহৰু, 2ডোখৰমান আদা আৰু এয়া লং ইলাচি লৈছোঁ। আহকচোন পলম নকৰি ভিডিঅ'টোলৈ আৰম্ভ কৰোঁ। প্ৰথমে মই বিলাহীখিনি সৰু সৰুকৈ কাটি লৈছোঁ। এয়া মোৰ বিলাহীখিনি কাটি হৈ গ'ল। এয়া গেছৰ ওপৰত কেৰাহীখন পাতি দিছোঁ। তাৰ পাছত গেছৰ ফ্লেমটো অন কৰি দিছোঁ। বিলাহীখিনি লাগি নধৰিবৰ বাবে মই অকণমান ৰিফাইন দিছোঁ। তেলখিনি গৰম হোৱাত মই প্ৰথমে বিলাহীকেইটা দি লওঁ। আদা নহৰু জলকীয়া দি দিছোঁ। অলপ নিমখ দিছোঁ। অলপ লাহে লাহে লৰাই দিম। বিলাহীখিনি সোনকালে সিজিবৰ বাবে মই ঢাকন দি দিছোঁ আৰু গেছৰ ফ্লেমটো অলপ কমাই দিছোঁ। অলপমান আকৌ লৰাই দিওঁ যাতে বিলাহীখিনিৰ পৰা পানী ভালদৰে ওলাই যায় আৰু লগত বিলাহীখিনি প্ৰায় সিজিয়ে গ'ল। এতিয়া আৰু মই ঢাকন ব্যৱহাৰ নকৰোঁ, কিয়নো ইয়াত থকা পানীখিনি অলপ শুকাব লাগে। বিলাহীখিনি প্ৰায় সিজিলেই এতিয়া মই গুড়খিনি দি দিছোঁ। গুড় দিলে খাবলৈ খুব সোৱাদ হয় আৰু মিঠা টেঙা এটা ভাল সোৱাদ আহে। এতিয়া অলপ মই জলকীয়া গুড়ি দিছোঁ, মিঠা জ্বলা সোৱাদ আহিবৰ বাবে আৰু প্ৰিজাৰ্ভ কৰিবৰ বাবে মই ভিনেগাৰ অলপ দিছোঁ। এতিয়া মই ভালদৰে অলপ লৰাই দিওঁ। এতিয়া পানীখিনি শুকাই গ'লে আমাৰ টমেটো চচখিনি মোৰ টমেটো চচখিনি প্ৰায় হ'লেই আৰু অলপ পানী শুকালেই মই মিক্সাৰ দি দিম। এয়া পানীখিনি প্ৰায় শুকাই গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। ঠাণ্ডা হোৱাৰ পাছত মই মিক্সাৰত দি এইখিনি পিচি ল'ম। ঠাণ্ডা হোৱাত মই এইখিনি মিক্সাৰত দি দিছোঁ।
এয়া চাকচোন মিক্সাৰত পিছা পাছত মোৰ পিউৰিখিনি কিমান ধুনীয়া হৈছে। মিক্সিত পিছা পাছত মই গেছৰ ফ্লেমটো অন কৰি আকৌ কেৰাহীত 5 মিনিটৰ কাৰণে দি দিছোঁ। এতিয়া মই অলপ লৰাই দিছোঁ। এয়া মোৰ টমেটো চচখিনি প্ৰায় হৈ গ'ল। এতিয়া মই হৈছে নাই চেক কৰিবৰ বাবে এখন প্লেটত অলপমান দি দিছোঁ। যদি লাহে লাহে বাগৰি আহে জানিব যে আমাৰ টমেটো চচখিনি হৈ গ'ল। এয়া মোৰ টমেটো চচখিনি হৈ গ'ল। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি ঠাণ্ডা হ'বলৈ দি দিছোঁ। এয়া মোৰ পিউৰিখিনি কমপ্লিট হৈ গ'ল। টমেটো এয়া মই এখিনি ফুড কালাৰ দিছোঁ। এয়া বিটৰুট, ইয়াৰ কালাৰটো অলপ বেলেগ হৈছে। এইখিনিত অলপ মই বিটৰ ৰস দিছোঁ আৰু এইখিনি হ'ল নেচাৰেল কালাৰ টমেটো চচখিনি ৰেডি হৈ গ'ল। এয়া চাওকচোন দেখাত কি সুন্দৰ হৈছে।